আচ্ছা, এতিয়া আমি বাকি কথা কলো, দিস ইজ দ্য লাস্ট এক্সাম্পল আই এম গিভিং ইউ, সো এইটো তোমালোকে গুরুত্ব দিবা। এতিয়া কথাটো হল, ইয়াতে এটা মই বস্তু লিখিছো, কবিতা এটা, মই ইয়াতে কি লিখিম, এটা কবিতা লিখিম, কিহৰ কবিতা, জীৱনৰ কবিতা। মই বোর্ডত কি লিখিম, এটা মোক সমানে সমানে কথা নকলে নহব, মই এতিয়া কি লিখিম ইয়াতে, এটা কিহৰ কবিতা, ইয়েস, এইটো হল জন্ম, এইটো চনটো লিখিম, মই ফেসবুকতো হাইক কৰি থৈছোঁ, গতিকে কিমান এটা হৈছে, তাৰপিছত গ'ল, তাৰপিছত আহিল কি, শৈশৱ, হয়নে, তাৰপিছত আহিল কি, কৈশোৰ, তাৰ ইয়াত ইয়াতে প্ৰেম চেমো আছে বাৰু, এইটো নিলিখোঁ, ইয়াতে আহিল যৌৱন, তাৰ এনেকৈ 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 আহি যাব, তাৰপিছত বৃদ্ধাৱস্থা, হয়নে, তাৰপিছত ছেটেল, লাষ্টত এইটো কি, দ্য এণ্ড, এইটো এটা কবিতা, কিহৰ কবিতা, মানে অৱশ্যে আকৌ কৈছোঁ, এইটো আমাৰ সেই ট্ৰেডিশ্যনেল কবিয়ে লিখা কবিতা নহয়, কবিবিলাকৰো অদ্ভুত অদ্ভুত কল্পনা, খুব ভাল লাগে, লাগে নালাগে, যোনটো যেতিয়া দেখে কি কবিয়ে লিখিব, যোন যেন তোমাৰ মুখনি, কিন্তু স্মাৰ্ট ছোৱালীয়ে ক'ব মোৰ মুখততো ইমান দাগ নাই, হয় নহয়, আৰু কিছুমান কবিয়ে দেখিব, যিবিলাক অলপ বিদ্ৰোহী কবিয়ে কি লিখিব, সেইখন এখন ৰুটি, তাক ভোকাটোৰ মানুহে কেৱল চাব পাৰে, খাব নোৱাৰে, চ' ডেফিনেটলি অন এ লাইটাৰ নোট, ডেফিনেটলি চব এটা সাহিত্য হয়, কবিতা, গল্প, প্ৰবন্ধ, চবৰে নিজৰ ৱে অফ এক্সপ্ৰেছন আছে, মই অন এ লাইটাৰ নোট ক'লোঁ, গতিকে এইটো এটা কি কবিতা, জীৱনৰ কবিতা, তাৰমানে জীৱনটো আৰম্ভ হয়, ক'ৰবাত কি হৈ যায়, দ্য এণ্ড হৈ যায়। এতিয়া আমি বহুতে মুভ অন কৰিব নোৱাৰোঁ, লাইফৰ আটাইতকৈ ডাঙৰ কামটো হ'ল কি, মুভ অন কৰা, মুভ অনটো বুজি পাইছানে, যে ক'ৰবাত কিবা এটা প্ৰব্লেম আহিল, সেই প্ৰব্লেমটো এৰি লাইফটো এনেকুৱা লাগে তাতে স্তব্ধ হৈ গ'ল, হয়নে, লগে লগে গান আহি যায়, এনেকৈয়ে ভাঙে নে সপোন, এনেকৈয়ে ছিগে নে বান্ধোন, এনেকুৱা আহি যায় নাই, তাৰ লাইফত তাতকৈ আৰু আগ নাবাঢ়ে, লাইফটো তেতিয়া কেনেকুৱা হয় জানানে, ধুনীয়াকৈ গান এটা শুনি আছা শুনি আছা, লগে লগে নেটৱৰ্ক কমি যায়, গোল গোল হৈ যায়, যে কি হয় এইটো, তাৰমানে নেটৱৰ্ক নাই, লাইফত কেতিয়াবা নেটৱৰ্ক নোহোৱা হয় নহয়, আমি মেক্সিমামে কি কৰোঁ, তেতিয়া মুভ অন কৰিব লাগিব, যোনে মুভ অন কৰিব নোৱাৰা, যোনে আগবাঢ়ি যাব নোৱাৰা, সি পঢ়াত নহয় ক'তো কনচেনট্ৰেশ্যন কৰিব নোৱাৰা, এতিয়া কেনেকৈ মই কৈ আছোঁ, আমি লাইফটো কেতিয়াবা এনেকুৱা ষ্টপেজ কিছুমান আহে, ভাল গান এটা, মানে জীৱনটো ধুনীয়াকৈ ৰোমেন্সত চলি থাকে, একদম মজা চলি আছে, লাইফ ইজ ৰকিং, এভৰিথিং ইজ গুড, হয়নে, কিন্তু হঠাৎ এনেকুৱা কিছুমান বাফৰিং ছিটুৱেশ্যন আহে, য'ত কি হয়, লাইফটোত ভাল গান এটাত গোল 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 চক, তেতিয়া ইৰিটেটিং হয় নহয়, ইৰিটেটিং নালাগে জানো, লগে লগে আমি কাক গালি পাৰোঁ, আম্বানী খুৰাক, হয়নে, জিঅ' তুমনে লুট লিয়া, তুমি এছে কেছে কৰ সকতে হো, মেৰা ইতনা পেচা লৈ লিয়া আৰু মুঝে এছা গোল গোল চক্কৰ দে দিয়া, আমি তেতিয়া লাইফকো কমপ্লেইন কৰোঁ, কৰোঁ নকৰোঁ, যে ইমান ধুনীয়া চলি আছিল, মাজতে এইটো প্ৰব্লেম ক'ৰ পৰা আহি গ'ল, যে লাইফটো এতিয়া গোল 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 ঘূৰি আছে, এতিয়া মই তোমালোকক কওঁ, লাইফটো যদি এটা কবিতা হয়, লাইফটো যদি এটা কবিতা হয়, ছাপ'জ তোমাৰ প্ৰব্লেম যৌৱনত হৈছে, ধৰি ল'লোঁ, হা, লাইফটো এইটো ধুনীয়া চলি আছিল, ৰাইট, ইয়াতে ধুনীয়া চলি আছিল, ৰাইট, ইয়াতে তোমাৰ এটা প্ৰব্লেম আহি গ'ল, এতিয়া মুভ অন যদি নকৰা তোমালোকে, ইয়াতে আহি গ'ল কি, কি আহি গ'ল, প্ৰব্লেম, ইয়াতে যদি তোমালোকে মুভ অন নকৰা, ইয়াতে চলি থাকিব কি, প্ৰব্লেম, ইয়াতে যদি তোমালোকে মুভ অন নকৰা, কি চলি থাকিব, প্ৰব্লেম প্ৰব্লেম প্ৰব্লেম, এই জীৱনৰ বাকী কাহিনী তোমালোকে আৰু কি কৰিব নোৱাৰা, লিখিব নোৱাৰা, কাৰণ এই যে মই ক'লোঁ যে বাকী গ'ল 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 আহি গ'ল, কিন্তু মনত ৰাখিবা, ক'ৰবাত নেটৱৰ্ক নাথাকিব পাৰে, কিন্তু আগুৱাই গৈ তাতে বহি যদি কান্দি থাকা, তাতে বহি যদি কান্দি থাকা যে মোৰ নেটৱৰ্ক নাই নেটৱৰ্ক নাই নেটৱৰ্ক নাই, তুমি তাতে বহি থাকিবা, কিন্তু তাতকৈ যদি তুমি আগুৱাই যাবা, ক'ৰবাত নহয় ক'ৰবাততো নেটৱৰ্ক পাবাই, বুজি পাইছানে, কাৰোবাৰ লগত কাৰোবাৰ লগত ছিগনেলটো মিলিবই ভাই, চ' ইন লাইফ অলছ' যেতিয়া কেতিয়াবা লাইফৰ নেটৱৰ্ক নোহোৱা হয়, তাতে বহি কান্দি নাথাকিবা, অকণমান আগুৱাই যাবা, হয়তো কেতিয়াবা 2 কিলোমিটাৰ, কেতিয়াবা 10 কিলোমিটাৰ, কেতিয়াবা 20 কিলোমিটাৰ, কিন্তু ক'ৰবাত নহয় ক'ৰবাত নেটৱৰ্ক থাকিবই, যদি জিঅ'ৰ নাথাকে এয়াৰটেল হ'লেও থাকিব,
So life is a problem to a head. Suppose yet give a problem hole, yate to Malaka exact Judith Hakizwa, Yatkaru Ag Zibonor, Kahini to Ag, Ki Nabarhe. Could get Zibon to Zieto Tamokosilu Kobita, Yate is a problem to a hill, a to Yate He Kurikene, write the next chapter of your life. A problem to Jodi Yate Likizwa to my life to get boring Hubo Sabasun. Problem. Okol Hitu Hakibanai. কিন্তু সেইটোৰ পৰা যদি তোমালোকে মুভ অন কৰিব পাৰা যিকোনো ক্ষেত্ৰত লাইফৰ তোমাৰ প্ৰকৃতিমে তোমাক বেয়াকে কলে মনটো বেয়া লাগিল যদি সেইটো ভাবি নাথাকে আগবাঢ়ি গুচি যোৱা কেতিয়াবা ব্ৰেকআপ হ'লে সেইটো নহয় আগবাঢ়ি গুচি যোৱা কেতিয়াবা তোমালোকৰ ফাইনেন্সিয়েল কণ্ডিশ্যন ভাল নহয় দেউতাৰ সেইটোৱে মনত দুখ দিছে অকণমান সময় দুখ কৰিছে ঠিকে আছে কিন্তু সেইটো কৰি যদি আগবাঢ়ি যোৱা তেতিয়া জীৱনৰ নেক্সট চেপ্টাৰটো লিখিব তোমালোকে পাৰিবা আৰু যদি নেক্সট চেপ্টাৰটো তোমালোকে লিখিবলৈ আগ্ৰহী নহয় তেতিয়াই প্ৰবলেম প্ৰবলেমত ফাঁচি যাবা গতিকে আজিৰ পৰা জীৱনৰ কবিতা সদায় কি হৈ থাকিব কন্টিনিউ হৈ থাকিব লাইফৰ কবিতা কি হৈ থাকিব কন্টিনিউ হৈ থাকিব কতো ফুল ষ্টপ আহিবলৈ নিদিবা কেৱল এদিনে ফুল ষ্টপ আহিব সেইটো দীপক শৰ্মাই অকৈ কৰিব নোৱাৰে যিদিনা ভগৱান বা আল্লাহ একেবাৰে আমাৰ লাইফত ফুল ষ্টপ লিখি দিব